অতি মানে অমানৱীয় আৰু খুব আচলতে দুখজনক, কাৰণ এগৰাকী মাতৃ বয়সৰ এগৰাকী মহিলা আৰু তেখেতে মানে এতিয়া যেনেধৰণৰ গোটেই বৰ্ণনা কৰিছে যে গৰু চাবলৈ গৈছিল তেখেতে 9:30 বজাত, ৰাতিপুৱা 9:30 বজাত, আৰু তেতিয়া তেখেতৰ লগত যি অপ্ৰীতিকৰ ঘটনা ঘটিলে সেইটো গোটেই আচলতে সমাজখনৰ কাৰণে এটা চিন্তনীয় বিষয়। আৰু আমি ইতিমধ্যেই কৈছোঁ যে তাক দুখীয়ে উচিত শাস্তি পাব লাগিব আৰু অতি সোনকালে যাতে পুলিচ প্ৰশাসনে এই দোষীক যাতে কাৰায়ত্ত কৰে আৰু তাৰ বাবে যাতে বিহিত ব্যৱস্থা লয়, তাৰ বাবে আমি ইতিমধ্যেই কৈছোঁ। আৰু আমি আশা কৰিম যে এনেধৰণৰ পৰিৱেশ কেতিয়াও যাতে আৰু কাৰো লগত নহয়, তেনেকুৱা এটা পৰিৱেশৰ যাতে সৃষ্টি কৰে আৰু মানে খুব শক্তিশালীভাৱে আৰু সকলো সজাগ সচেতন হৈ থাকিব লাগিব এনেকুৱা ধৰণৰ ঘটনা আৰু যাতে কেতিয়াও কাৰো লগত নহয়। এই নহয় চাওক, মই সেইটোৱে কৈছোঁ যে যিখিনি হৈছে অতি দুৰ্ভাগ্যজনক। আৰু আমি এতিয়া ইতিমধ্যে আমি OC আছে ইয়াত আমাৰ লগত, আমি কথা পাতিছোঁ, এতিয়া আমি SP মহোদয়ৰ লগতো কথা পাতিম যে এই যে ঘটনাবোৰ হৈ আছে, গতিকে তেখেতসকলে এই দুমাহৰ যি ঘটনা দুৰ্ঘটনা আচলতে ঘটি গ'ল তাৰ বাবে যাতে তেওঁলোকে খুব বিহিত ব্যৱস্থা আৰু খুব যি আমি জানো যে তেওঁলোকে কাম কৰি আছে কিন্তু তাতকৈও খুব চিনচিয়াৰলি আৰু খুব শক্তিশালীভাৱে তেওঁলোকে পদক্ষেপ ল'ব লাগিব।